Actors for Soaring Partnership Reviews and Biotech Production. She has also developed a method for organic cultivation of vegetables in raised bed under a special mission. Her annual term of work is released in 2001. Thank you. Itya Mara, Sri Okut Nehmi, Monsolar Anandarga Maisu. I'm here to just some of our applications. He also produces organic handmade orthodox green under the brand name Delanti. Annual turnover from his farm operations is around 8 lakhs. Many congratulations to Mr. Leon. A big round of applause for him. চাওক মই ভাবোঁ যে এইখিনি যদি সঠিকভাৱে সংবাদ মাধ্যমে প্ৰকাশ কৰে আপোনালোকৰ দায়িত্ব যথেষ্ট আছে কাৰণ ইয়াত নতুন উৎপাদিত নতুন নতুন ফচল আপোনালোকে প্ৰত্যক্ষ কৰিছে মই পোনপ্ৰথমেই অসম কৃষি বিশ্ববিদ্যালয়ক ধন্যবাদ জনাইছোঁ তিনিদিনীয়াকৈ তেওঁলোকে তেখেতসকলে এই ফেয়াৰখন উত্তৰ পূৰ্বাঞ্চল ভিত্তিত আয়োজন কৰিছে আৰু কেইবাগৰাকীও উত্তৰ পূৰ্বাঞ্চলৰ খেতিয়ক আনচাং হিৰো বুলিয়ে ক'ব লাগিব তেখেতসকলক ইয়াত পুৰস্কৃত কৰিছে মই বিশ্ববিদ্যালয়ৰ উপাচাৰ্য ডক্টৰ ডেগা ডাঙৰীয়াক ধন্যবাদ জনাইছোঁ আমি প্ৰত্যেক বছৰে এগ্ৰি হৰ্টিজ শ্ব' ডিপাৰ্টমেণ্টৰ পৰা পাতোঁ ক'ভিডৰ কাৰণে এইবাৰ অনুষ্ঠিত কৰিব পৰা নগ'ল তথাপি ইয়াত কেইখন ৰাজ্যৰ কৃষকক এনেদৰে পাই অতিকৈ আনন্দিত হৈছোঁ আৰু কিছুমান ইয়াত মই দেখিলোঁ যে এখন ইণ্টিগ্ৰেটেড এটা ফাৰ্মিঙৰ জৰিয়তে এটা পৰিয়াল কিদৰে উপকৃত হ'ব পাৰি তাৰ এটা মডেল ইয়াত প্ৰস্তুত কৰি প্ৰদৰ্শনীত ৰাখিছে তিনি বিঘা মাটিত এটা পৰিয়ালে খেতি কৰি কি ধৰণেৰে নিজৰ ভৰিৰ ওপৰত থিয় দিব পাৰে সেই মডেলবিলাক আমি প্ৰকৃততে খেতিয়কৰ মাজলৈ যদি লৈ যাব পাৰোঁ মই ভাবোঁ যে সঁচা অৰ্থত খেতিয়কসকল উপকৃত হ'ব চাওক মই ভাবোঁ যে এইখিনি যদি সঠিকভাৱে সংবাদ মাধ্যমে প্ৰকাশ কৰে আপোনালোকৰ দায়িত্ব যথেষ্ট আছে কাৰণ ইয়াত নতুন উৎপাদিত নতুন নতুন ফচল আপোনালোকে প্ৰত্যক্ষ কৰিছে মই পোনপ্ৰথমেই অসম কৃষি বিশ্ববিদ্যালয়ক ধন্যবাদ জনাইছোঁ তিনিদিনীয়াকৈ তেওঁলোকে তেখেতসকলে এই ফেয়াৰখন উত্তৰ পূৰ্বাঞ্চল ভিত্তিত আয়োজন কৰিছে আৰু কেইবাগৰাকীও উত্তৰ পূৰ্বাঞ্চলৰ খেতিয়ক আনচাং হিৰো বুলিয়ে ক'ব লাগিব তেখেতসকলক ইয়াত পুৰস্কৃত কৰিছে মই বিশ্ববিদ্যালয়ৰ উপাচাৰ্য ডক্টৰ ডেগা ডাঙৰীয়াক ধন্যবাদ জনাইছোঁ আমি প্ৰত্যেক বছৰে এগ্ৰি হৰ্টিজ শ্ব' ডিপাৰ্টমেণ্টৰ পৰা পাতোঁ ক'ভিডৰ কাৰণে এইবাৰ অনুষ্ঠিত কৰিব পৰা নগ'ল তথাপি ইয়াত কেইখন ৰাজ্যৰ কৃষকক এনেদৰে পাই অতিকৈ আনন্দিত হৈছোঁ আৰু কিছুমান ইয়াত মই দেখিলোঁ যে এখন ইণ্টিগ্ৰেটেড এটা ফাৰ্মিঙৰ জৰিয়তে এটা পৰিয়াল কিদৰে উপকৃত হ'ব পাৰি তাৰ এটা মডেল ইয়াত প্ৰস্তুত কৰি প্ৰদৰ্শনীত ৰাখিছে তিনি বিঘা মাটিত এটা পৰিয়ালে খেতি কৰি কি ধৰণেৰে নিজৰ ভৰিৰ ওপৰত থিয় দিব পাৰে সেই মডেলবিলাক আমি প্ৰকৃততে খেতিয়কৰ মাজলৈ যদি লৈ যাব পাৰোঁ মই ভাবোঁ যে সঁচা অৰ্থত খেতিয়কসকল উপকৃত হ'ব